নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ টপ 300 MCQ এছামিয়াৰ বুকৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ আৰু এইটো মোৰ পাৰ্ট 5 ভিডিঅ' হয়। যদিহে আপোনালোকে মোৰ আগৰ ভিডিঅ' কেইটা চোৱা নাই তেলে মোৰ চেনেলত গৈ আপোনালোকে চাব পাৰিব। এতিয়া আহক আমি দেৰি নকৰি প্ৰশ্নসমূহলৈ আগবাঢ়ো। আৰু আপোনালোকক মই এইখিনিতে এটা কথা কৈ থওঁ যে আপোনালোকক মই এনসাৰটো নকোৱাৰ আগতে আপোনালোকে এনসাৰটো কি হ'ব সেইটো আপোনালোকে নিজে কৰিব চেষ্টা কৰিব আৰু আপোনালোকে কিমানটা প্ৰশ্নৰ উত্তৰ শুদ্ধ কৰে সেইটো তলত কমেন্ট কৰি জনাব। এতিয়া আহক আমি প্ৰশ্নসমূহলৈ আগবাঢ়ো। প্ৰথম কোৱেশ্চনটো আছে কোৱেশ্চন নম্বৰ 1, when was crude oil first discovered in Assam? ইয়াত সুধিছে যে অসমত সৰ্বপ্ৰথমে কেতিয়া খাৰুৱা তেলৰ সন্ধান পোৱা গৈছিল আৰু ইয়াত চাৰিটা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন বি 1867 চনত অসমত প্ৰথমতে খাৰুৱা তেলৰ সন্ধান পোৱা গৈছিল। ইয়াৰ লগতে আৰু এটা ৰিলেটেড কোৱেশ্চন সুধিব পাৰে যে অসমৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰটো কোনটো আৰু সেইটোৰ এনসাৰ হ'ব ডিগবৈ। আৰু এই ডিগবৈত কেতিয়া খাৰুৱা তেলৰ সন্ধান পোৱা গৈছিল সেইটো হ'ব 1889 চনত। এইটো আপোনালোকে নোট কৰি ৰাখিব। ইয়াৰ পিছত আমি নেক্সট question number 2, when was the rail transportation system started in Assam? ইয়াত সুধিছে যে অসমত কেতিয়া ৰেল যাতায়াতৰ ব্যৱস্থা আৰম্ভ হৈছিল। ইয়াত চাৰিটা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন সি 1883 চনত। আৰু কেতিয়াবা সুধিব পাৰে যে অসমত কেতিয়া ক'ৰ পৰা ক'লৈ ৰেল যাতায়াতৰ ব্যৱস্থা আৰম্ভ হৈছিল আৰু সেইটো যদি সুধে তেতিয়াহ'লে আপোনালোকে লিখিব লাগিব যে শদিয়াৰ পৰা ডিব্ৰুগড়লৈকে। ঠিক আছে। ইয়াৰ পিছত নেক্সট question number 3, how many oil refineries are there in Assam? ইয়াত সুধিছে যে অসমৰ কিমানটা তেল শোধনাগাৰ আছে, মানে অসমত কিমানটা তেল শোধনাগাৰ আছে ইয়াত সুধিছে। ইয়াত চাৰিটা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপচন সি 4টা। অসমত তেল শোধনাগাৰ কিমানটা আছে 4টা। আৰু কেতিয়াবা এনেকৈ সুধিব পাৰে তলৰ কোনখন ঠাইত তেল শোধনাগাৰ আছে, গতিকে আপোনালোকে কোনকেইখন ঠাইত তেল শোধনাগাৰ আছে সেই ঠাইকেইখন আপোনালোকে মনত ৰাখিব। মই ইতিমধ্যে ক'লোৱে যে 4টা তেল শোধনাগাৰ আছে, গতিকে 4খন ঠাইত আছে আৰু সেই ঠাইকেইখন আপোনালোকে মনত ৰাখিব নুমলীগড়, ডিগবৈ, নুনমাটি, বঙাইগাঁও। আপোনালোকে এনেকৈ মুখস্থ ৰাখিব পাৰে যে NNBD, নুনমাটি, নুমলীগড়, বঙাইগাঁও, ডিগবৈ। ইয়াৰ পিছত নেক্সট question number 4, that birthday of which of the following athletes is celebrated as অভিৰুচি স্পৰ্টছ ডে? ইয়াত সুধিছে যে তলৰ কোনজন খেলুৱৈৰ জন্মদিনটো অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰা হয়। ইয়াতে 4টা অপচন দিয়া আছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব আপোনালোকে ভাবি চাবচোন এবাৰ। মই কৈ দিছোঁ ইয়াৰ এনসাৰটো হৈছে অপচন সি ভগেশ্বৰ বৰুৱা। আৰু ভগেশ্বৰ বৰুৱাৰ জন্মদিনটো অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰা হয় আৰু সেই তাৰিখটো হৈছে 3 ছেপ্টেম্বৰ। কেতিয়াবা সুধিব পাৰে যে অভিৰুচি ক্ৰীড়া দিৱস কেতিয়া পালন কৰা হয়, গতিকে তাৰিখটো হ'ব 3 ছেপ্টেম্বৰ। ইয়াৰ পিছত নেক্সট question number 5, which of the following rivers is located in বৰাক ভেলী? ইয়াত সুধিছে যে নিম্নলিখিত নদীসমূহৰ কোনখন বৰাক উপত্যকাত অৱস্থিত। ইয়াত মই 4টা অপচন দিছোঁ আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব পাৰে। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন বি জাতিংগা। বাকী যিকেইখন উপনদী আছে ডিক্ৰং, দিখৌ আৰু ভৰলু, এই তিনিখন হ'ল ব্ৰহ্মপুত্ৰ নদীৰ উপনৈ আৰু জাতিংগা হৈছে বৰাক উপত্যকাৰ উপনৈ। ইয়াৰ পিছত নেক্সট question number 6, whose cemetery is চৰাগুৰি চাপৰি? ইয়াত সুধিছে যে চৰাগুৰি চাপৰি কাৰ সমাধিক্ষেত্ৰ। ইয়াত 4টা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন সি আজানপীৰ। ইয়াৰ পিছত নেক্সট question number 7, নেতাই ধুবুনিজ ঘাট is located in which district of Assam? ইয়াত সুধিছে যে নেতাই ধুবুনিৰ ঘাট অসমৰ কোনখন জিলাত অৱস্থিত। ইয়াত 4টা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন ডি ধুবুৰী। ইয়াৰ পিছত নেক্সট question number 8, where is the medical college of Assam? ইয়াত সুধিছে যে অসমৰ চিকিৎসা মহাবিদ্যালয় ক'ত আছে। ইয়াত 4টা অপচন দিয়া আছে। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব পাৰে মই কৈ দিছোঁ। ইয়াৰ এনসাৰটো হৈছে অপচন এ ডিব্ৰুগড়। আৰু এই অসম চিকিৎসা মহাবিদ্যালয়খন ডিব্ৰুগড়ত কেতিয়া স্থাপন কৰা হৈছিল কেতিয়া সুধিব পাৰে, গতিকে আপোনালোকে চনটো মনত ৰাখি দিব যে 1947 চনত
অসম চিকিৎসা মহাবিদ্যালয় স্থাপন কৰা হয় ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 9 পবিতৰা চেংচুৰী ইজ লোকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট অফ আছাম ইয়াত হৈছে যে পবিতৰা অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত ইয়াত 4টা অপচন দিয়া আছে আৰু ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব পাৰে ইয়াৰ এনসাৰটো মই কৈ দিছোঁ আপোনালোকক আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপচন চি মৰিগাঁও ইয়াৰ উপৰিও এনেকুৱাকৈ অভয়াৰণ্যৰ কথা আৰু বিভিন্ন ধৰণৰ মানে বেলেগ বেলেগ অভয়াৰণ্যৰ কথাও সুধিব পাৰে পৰীক্ষাত গতিকে আপোনালোকে গোটেইকেইখন অভয়াৰণ্য বা ৰাষ্ট্ৰীয় উদ্যানৰ কথা আপোনালোকে ভালদৰে চাব কাৰণ যেহেতু সেই তাৰ ওপৰত প্ৰশ্ন বাৰে বাৰে যেহেতু আহি থকা আমি দেখা পাওঁ গতিকে আপোনালোকে এইখিনি চাব কাৰণ যদি নাচায় তেতিয়াহ'লে কিন্তু আপোনালোকৰ বহুতখিনি লষ্ট হ'ব ইয়াৰ পিছত মই নেক্সট কুৱেশ্যন আগবাঢ়ো নেক্সট কুৱেশ্যন নম্বৰ 10 হু বিল্ড দ্য গুৰুদ্বাৰ ইন ধুবুৰী ইয়াত সুধিছে যে ধুবুৰীত গুৰুদ্বাৰ কোনে নিৰ্মাণ কৰিছিল ইয়াত 4টা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপচন চি গুৰু তেগ বাহাদুৰ ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 11 জোনবিল ফেয়াৰ ইজ চেলিব্ৰেটেড বাই হুইচ কমিউনিটি ইয়াত সুধিছে যে জোনবিল মেলা কোন জনগোষ্ঠীৰ লোকে পালন কৰে ইয়াত 4টা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপচন ডি তিৱা জনগোষ্ঠীৰ লোকে ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 12 দিহিং পাটকাই ফেষ্টিভেল ইজ চেলিব্ৰেটেড এভৰি ইয়াৰ ইন হুইচ মান্থ ইয়াত হৈছে যে দিহিং পাটকাই উৎসৱ প্ৰতি বছৰে কোনটো মাহত পালন কৰা হয় আৰু ইয়াত 4টা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন এ জানুৱাৰী মাহত ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 13 হুইচ কিং অফ দ্য বৰ্মন ডাইনেষ্টি ৱাজ এ কণ্টেম্পৰাৰী অফ সমুদ্ৰগুপ্ত ইয়াত সুধিছে যে বৰ্মন বংশৰ কোনজন ৰজা সমুদ্ৰগুপ্তৰ সমসাময়িক আছিল ইয়াতে 4টা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন এ পুষ্যবৰ্মনে আছিল সমুদ্ৰগুপ্তৰ সমসাময়িক ৰজা আৰু পুষ্যবৰ্মনে প্ৰথম মহাৰাজ ধীৰাজ উপাধি লাভ কৰিছিল কেতিয়াবা প্ৰশ্ন সুধিব পাৰে যে বৰ্মন বংশৰ কোনজন ৰজাই পোনপ্ৰথমতে মহাৰাজ ধীৰাজ উপাধি লাভ কৰিছিল মহাৰাজ ধীৰাজ ইয়াৰ পিছত আৰু এটা কথা আপোনালোকে মনত ৰাখিব যে ভাস্কৰ বৰ্মন আছিল বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা এইটোও মনত ৰাখিব আপোনালোকে ইয়াৰ আগৰ প্ৰশ্নটো আছিল আমাৰ জোনবিল মেলা কোন জনগোষ্ঠীৰ লোকে পালন কৰে ইয়াৰ ওপৰত আৰু এটা কুৱেশ্যন আহিব পাৰে যে জোনবিল মেলা কোনখন জিলাত পালন কৰা হয় সেইটো সুধিব পাৰে গতিকে আপোনালোকে এইটোও মনত ৰাখিব যে জোনবিল মেলা মৰিগাঁও জিলাত পালন কৰা হয় এইটো আপোনালোকে মনত ৰাখিব ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 14 হোৱাট ইজ দ্য ষ্টেট বাৰ্ড অফ আছাম ইয়াত হৈছে যে অসমৰ ৰাজ্যিক পক্ষী কি ইয়াত 4টা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপচন চি হোৱাইট উড ডাক তাৰ মানে হ'ল এনচাৰ দেওহা ঠিক আছে আৰু কেতিয়াবা সুধিব পাৰে যে অসমৰ ৰাজ্যিক পক্ষী দেওহাক কেতিয়া ৰাজ্যিক পক্ষী হিচাপে মানে ঘোষণা কৰা হয় সেইটো সুধিব পাৰে আৰু সেইটো হ'ব 2003 চনত অসমৰ ৰাজ্যিক পক্ষী দেওহাক ৰাজ্যিক পক্ষী হিচাপে ঘোষণা কৰা হয় আৰু ইয়াৰে যিটো তাৰিখ সেই তাৰিখটো হ'ব 4 এপ্ৰিল তাৰিখে ঘোষণা কৰা হয় ঠিক আছে ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 15 when did the government of Assam declare the average as a state animal ইয়াত হৈছে যে কেতিয়া অসম চৰকাৰে গড়ক ৰাজ্যিক জন্তু হিচাপে ঘোষণা কৰে ইয়াত 4টা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন এ 2003 চনৰ 4 এপ্ৰিল তাৰিখে এটা কথা আপোনালোকে মনত ৰাখিব যে অসম চৰকাৰে ৰাজ্যিক জন্তু গড় আৰু ৰাজ্যিক পক্ষী দেওহাক একেদিনাই মানে ৰাজ্য চৰকাৰৰ মানে প্ৰধান হিচাপে ঘোষণা কৰে গতিকে আপোনালোকে এইটো মনত ৰাখিব নেক্সট কুৱেশ্যন নম্বৰ 16 হাউ মেনি ইয়াৰ্ছ ইজ দ্য টাৰ্ম অফ দ্য গভৰ্ণৰ অফ দ্য ষ্টেট ইয়াত হৈছে ৰাজ্যপালগৰাকীৰ কাৰ্যকাল কিমান বছৰ এইটো একেবাৰে সহজ প্ৰশ্ন ইয়াৰ এনচাৰ হ'ব অপচন বি 5 বছৰ আৰু কেতিয়াবা এনেকৈ সুধে যে ৰাজ্যপালগৰাকীক কোনে নিযুক্তি দিয়ে সেইটো এনচাৰ হ'ব ৰাষ্ট্ৰপতি আৰু ৰাষ্ট্ৰ এখনৰ ৰাষ্ট্ৰপ্ৰধানজনক কি বুলি কোৱা হয় ৰাষ্ট্ৰপতি সেইটো আপোনালোকে মনত ৰাখি দিব ঠিক আছে আৰু ৰাষ্ট্ৰপতিৰ কাৰ্যকালো কিন্তু 5 বছৰে হয় ঠিক আছে ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 17 অসমৰ বিধানসভাৰ প্ৰথমখন অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল ইয়াত 4টা অপচন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন চি শ্বিলং
আৰু কেতিয়াবা সুধিব পাৰে যে ক'ত নুসুধি কেতিয়াবা সুধিব পাৰে যে কেতিয়া অনুষ্ঠিত হৈছিল, তেতিয়াহ'লে আপোনালোকে চনটো মনত ৰাখি ল'ব যে 1937 চনত 7 এপ্ৰিল তাৰিখে 1937 চনৰ 7 এপ্ৰিল তাৰিখে অসম বিধানসভাৰ প্ৰথমখন অধিৱেশন অনুষ্ঠিত হৈছিল। ইয়াৰ লগতে আৰু আপোনালোকে এটা কথা মনত ৰাখিব যে অসম এইটো নুসুধি কেতিয়াবা এইটো সুধে যে অসমৰ বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল, আৰু তাৰ এনচাৰ হ'ব বসন্ত কুমাৰ দাস। এইটো আপোনালোকে নোট কৰি ৰাখিব, বসন্ত কুমাৰ দাস। আৰু এটা কথা আপোনালোকে মনত ৰাখিব যে অসমৰ বিধানসভাৰ আসনৰ সংখ্যা হ'ল 126, এইটো সকলোৱে জানে। আৰু অসম বিধানসভাৰ কাৰ্যকাল যদি সোধে অসম বিধানসভাৰ সদস্যসকলৰ কাৰ্যকাল কিমান, তেতিয়াহ'লে ইয়াৰ এনচাৰ হ'ব 5 বছৰ। এইটো আপোনালোকে মনত ৰাখিব, ঠিক আছে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 18, অসমত লোকসভাৰ আসনৰ সংখ্যা কিমান? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 7খন। চৰি, ইয়াৰ এনচাৰটো অপশ্যন এ নহয়, ইয়াৰ অপশ্যনটো হৈছে অপশ্যন ডি। ইয়াৰ অপশ্যনটো হৈছে অপশ্যন ডি। এইটো আপোনালোকে মনত ৰাখিব যে অসমৰ লোকসভাৰ আসনৰ সংখ্যা 14খন। আৰু এটা কথা আপোনালোকে মোক কমেণ্ট কৰি জনাব যে অসমত ৰাজ্যসভাৰ আসনৰ সংখ্যা কিমান আছে। অসমত ৰাজ্যসভাৰ আসনৰ সংখ্যা কিমান, সেইটো আপোনালোকে মোক তলত কমেণ্ট কৰি জনাব, ঠিক আছে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 19, when was BTAD formed? ইয়াত সুধিছে যে BTAD কেতিয়া গঠন কৰা হৈছিল, আৰু ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 2003, মানে 2003 চনত BTAD গঠন কৰা হৈছিল। আৰু কেতিয়াবা সোধে পৰীক্ষাত যে BTADৰ ফুল ফৰ্ম, কেতিয়াবা কি সোধে BTADৰ ফুল ফৰ্ম, আৰু BTADৰ ফুল ফৰ্ম হৈছে বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্ট। এইটো আপোনালোকে মনত ৰাখিব যে বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্ট, এইটো নোট কৰি ৰাখিব আপোনালোকে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, ইয়াৰ লগতে মই আৰু এটা ৰিলেটেড কুৱেশ্যন কওঁ যে BTADৰ অন্তৰ্গত জিলাকেইখনৰ কথা কেতিয়াবা সোধে যে তলৰ কোনখন জিলা BTADৰ অন্তৰ্গত নহয়, তেনেকুৱা ধৰণে প্ৰশ্নটো সোধে। গতিকে আপোনালোকে মনত ৰাখিব লাগিব যে BTADৰ লগত কোনকেইখন জিলা অন্তৰ্গত হৈ আছে। আপোনালোকে মনত ৰাখিব যে BTADৰ লগত 4খন জিলা অন্তৰ্গত হৈ আছে, আৰু সেই 4খন হৈছে, প্ৰথমতে হ'ল ওদালগুৰি, তাৰপিছত তৈৰী ওদালগুৰি যাব, তাৰপিছত বি বাক্সা, তাৰপিছত চিতৰে চিৰাং, আৰু এখন জিলা আছে কোকৰাঝাৰ, কে। সেইটো মই কে বুলি, মানে আপোনালোকে মনত ৰাখিব, একেবাৰে ইজি হ'ব, OBCK, এনেকুৱাকৈ মনত ৰাখি দিব যে ওদালগুৰি, বাক্সা, চিৰাং, কোকৰাঝাৰ, ঠিক আছে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 20, অৰ্থাৎ লাষ্ট কুৱেশ্যন এইটো, when was BTAD formed? BTAD কেতিয়া গঠন কৰিছিল, এইটো প্ৰশ্ন মই সুধিলোৱে বাৰু। লাষ্ট কুৱেশ্যন নম্বৰ 20, where is the headquarters of BTAD located? ইয়াত সুধিছে যে BTADৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, এইটোও সুধিব পাৰে পৰীক্ষাত। গতিকে আপোনালোকে এইটো মনত ৰাখিব, অপশ্যন চি শুদ্ধ উত্তৰ কোকৰাঝাৰ। কোকৰাঝাৰত BTADৰ মুখ্য কাৰ্যালয় অৱস্থিত, ঠিক আছে। আজিলৈ এইখিনি আছিল। যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদিহে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। জয় অসম।